শাক বুলি ক'লেই আচলতে মন শিহৰিত কৰি যোৱা এটা শব্দ। সুধাকান্ত অসম ৰত্ন তথা ভাৰত ৰত্ন সুধাকান্ত ডক্টৰ ভূপেন হাজৰিকাই গীতৰ মাজেৰেই কৈছে যে বহাগ মাথো এটি ঋতু নহয়, নহয় বহাগ এটি মাহ, অসমীয়া জাতিৰ আয়ুস ৰেখা, গণ জীৱনৰ ঈষা। একদম 100% সঁচা কথা। বহাগ আমাৰ আৱেগ আৰু অসমীয়া জাতিটো ইনেও আৱেগ সৰ্বস্ব। বহাগ বুলি কোৱাৰ লগে লগে সেইকাৰণে দেহ মন পুলকিত হৈ উঠে আৰু তাৰ লগে লগে আমি সঁচাকৈ এটা কথা চাবই লাগিব যে বহাগ বুলি কোৱাৰ লগে লগে আমাৰ মনবিলাকনো কিয় পুলকিত হৈ উঠে। ইয়াত প্ৰকৃতিও ৰং সলায়। আজি সৌ সিদিনালৈকে লঠঙা হৈ পৰা গছ গছনিবোৰত এতিয়া আমি নতুনকৈ আহাৰ সঞ্চাৰিত কৰি পোখা মিলিছে আৰু সেই যে পোখা গছ বিৰিখত নতুন পাত ওলাইছে, কুঁহিপাত ওলাইছে, সেয়াই আচলতে আমাৰ মনবোৰ জীপাল কৰি তোলে। আৰু সেইকাৰণে এই বহাগৰ পৰাই অসমীয়া নতুন বছৰক আদৰাৰ এক প্ৰস্তুতি চলে আৰু অসমীয়া নতুন বছৰটোৱে যাতে আমাৰ আগন্তুক দিনবোৰ আৰু সমৃদ্ধিশালী, অতি আনন্দময় কৰি তোলক, সেই আশাৰেই আচলতে প্ৰত্যেকেই প্ৰত্যেকৰ ঘৰলৈ গৈ হুঁচৰি গোৱাৰ এটা প্ৰথা আছে যাৰ দ্বাৰা সকলোকে এক আশীৰ্বাদ দিয়াৰ নিয়ম। তো মানে বহাগৰ লগত আমাৰ বিভিন্ন দিশ আচলতে জড়িত হৈ আছে আৰু সেইকাৰণেই বহাগ সদায় সুন্দৰ, বহাগ সদায় অনন্য আমাৰ বাবে। আৰু আমি বহাগক আমি জীয়াই ৰখাৰ প্ৰয়োজন নাই, আচলতে বহাগেহে অসমীয়া জাতিটোক এতিয়ালৈকে জীয়াই ৰাখিছে আৰু বহাগ সদায় অতি সুন্দৰ হৈ প্ৰত্যেকজন অসমীয়াৰ বুকুত জীপাল হৈ ৰাখক। সঁচা কথা মই কৈছোঁৱেই যে বহাগ মানেই হৈছে প্ৰাকৃতিক পৰিৱৰ্তনৰ এক সুন্দৰ উদাহৰণ। সৌ ফাগুনে লঠঙা কৰি যোৱা গছ বিৰিখত যেনেকৈ কুঁহিপাত মেলে, ঠিক তেনেকৈ এইকণ সময়তে অসমৰ আচলতে কথাই কয় যে আমে বান কঁঠালে ধান। আম হেনো বহুতকৈ মলিয়ালে বানপানী হয় আৰু কঁঠাল বেছিকৈ মানে ফুলিলে হেনো বোলে ধান হয়। তো গতিকে সেই তেনেকুৱা কিছুমান দৃষ্টান্তও আমাৰ বহাগৰ লগত সম্পৃক্ত হৈ আছে। আৰু কাজিৰঙা যিহেতু অসমৰ এক অবিচ্ছেদ্য অংগ, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰতো ইয়াৰ কিন্তু সুন্দৰ প্ৰভাৱ পৰিলক্ষিত হৈছে। আৰু শেহতীয়াকৈ যিসকল পৰ্যটকৰ কাজিৰঙালৈ আগমন ঘটিছে তেওঁলোকে এই বহাগৰ যি সন্ধিক্ষণ, চ'ত আৰু বহাগৰ সন্ধিক্ষণত যিসকল আহিছে তেওঁলোক সঁচাকৈ আপ্লুত হৈ গৈছে। এক নান্দনিক পৰিৱেশ সৃষ্টি হৈছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰে বাহিৰে। আম ফুলে চৌদিশে মানে আমৰ ফুল, কঁঠালৰ মুচি দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে আমাৰ বসন্ত ঋতুৰ যে আগমন হোৱাৰ লগে লগে আমি কঁঠালৰ চব্জি খোৱাব আমি জানো যে, আৰু সেইকাৰণে বিভিন্ন পৰ্যটকে বিভিন্ন হোটেলত ইতিমধ্যে কঁঠালৰ মুচিৰ চব্জি কিন্তু বিচৰা বুলিও আমি জানিবলৈ পাইছোঁ। গতিকে ভাল লাগিছে বহাগৰ যি অনুভূতি, আৰু সেই অনুভূতিয়ে আমাক সদায় জীপাল কৰি ৰাখক, বহাগে আমাক সদায় ৰঙিয়াল কৰি ৰাখক।